যিহেতু আগন্তক দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচন আৰু ঊনৈছ এপ্ৰিলত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব শোণিতপুৰত আৰু ইতিমধ্যে বিজেপি প্ৰাৰ্থী বা অন্য কংগ্ৰেছ বা আম আদমী প্ৰতিটো দলৰ প্ৰাৰ্থীয়ে এইকেইদিন খুব নিৰ্বাচনী প্ৰচাৰ চলাই থকা পৰিলক্ষিত হৈছে আৰু মোৰ সৈতে আজি আছে ৰঞ্জিত দত্ত ৰঞ্জিত দত্তই এইকেইদিন খুব তেওঁ ৰাইজৰ মাজে মাজে ৰাইজৰ মাজলৈ গৈছে আৰু ৰাইজৰ মাজত নিৰ্বাচনী সভাসমূহ অনুষ্ঠিত কৰিছে আমি তেওঁৰ লগত কথা পাতিম ৰাওনামৰ ৰাওনাম এইটো এটা বান বিধ্বস্ত অঞ্চল আৰু একদম নদীৰ ব্ৰহ্মপুত্ৰ নদী জাতি কগীয়া অঞ্চল দক্ষিণ অঞ্চল ৰাইজৰ সহায় যথেষ্ট ভাল ৰাইজ উৎসাহিত হৈ আছে ইয়াত কংগ্ৰেছ ক্ষুণ্য হৈ গৈছে এতিয়া যিকেইজন কংগ্ৰেছৰ ইয়াত দায়িত্বশীল থকা ব্যক্তিসকল আজি ইয়াত ভাইচ প্ৰেছিডেণ্ট যুৱ কংগ্ৰেছৰ নেতা তেওঁলোকে আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে কংগ্ৰেছ শূন্য ঘৰে ঘৰে যোৱাৰ কথা কৈছে যোৱাৰ কথা কৈছে আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়া যিটো আশীৰ্বাদ আমাৰ কৰ্মকৰ্তাসকল যাব মুখ্যমন্ত্ৰী ডাঙৰীয়া আশীৰ্বাদ সেইটো লৈ পেলাই আমাৰ কৰ্মকৰ্তাসকল যাব আমাৰ বিধায়কো যাব কোনোবাই যদি আশীৰ্বাদ নকৰে বা আমাৰ যি হৰ ঘৰ তিৰংগা হৰ ঘৰ তিৰংগা আমাৰ যিটো কাৰ্যসূচী চলিছিলে হৰ ঘৰ বিজেপি বিজেপিৰ প্ৰত্যেক ঘৰলৈ যাব লাগে পঞ্চাছ হাজাৰ টকা বুথক সেইটো মই উৎসাহিত কৰিবৰ কাৰণে কম এতিয়া আমাৰতো কম বিৰোধীয়ে আমাৰ কম্পিটিশ্যন নাই এতিয়া আমাৰ ভিতৰত কম্পিটিশ্যন আমাৰ বিধায়কৰে বিধায়কৰ মাজত কম্পিটিশ্যন কোনে বেছি কিমান ভোট দিব পাৰে আমাৰ বুথে বুথে কম্পিটিশ্যন আছে মই আজি পঞ্চাছ হাজাৰ টকা ঘোষণা কৰি বুথৰ মাজত কম্পিটিশ্যন হ'ব কোনে বেছিকৈ ভোট দিব তেতিয়াহে দলৰ কাৰ্যকৰ্তাসকলৰ উৎসাহ হ'ব গতিকে আমি আৱেগ সৃষ্টি কৰি ভোট বিচৰা নাই আমি ডেভলপমেণ্টৰ কাম লৈ পেলাই আমি মানুহৰ মাজলৈ আহিছোঁ উন্নয়নৰ বাৰ্তা লৈ পেলাই আহিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বিধায়ক বিধায়কৰ মাজত প্ৰতিযোগিতা হ'ব বুলি কৈছে এইবাৰ কেনেদৰে সহায় কৰিছে আমি চাওক আজি আৰম্ভ কৰিছোঁ প্ৰথম বৰ্তামূলী গাঁও পঞ্চায়তত গহপুৰৰ প্ৰথমখন নিৰ্বাচনী সভা আজি আৰম্ভ কৰিলোঁ ৰাইজৰ যথেষ্ট সঁহাৰি আৰু এখন পঞ্চায়তত আমি যেতিয়া পাঁচশতকৈ অধিক আমি ৰাইজ গোট খাব অকল সেইখন পঞ্চায়তৰ তেতিয়াই আমি জানিম সেইখন পঞ্চায়তত আমি টু থাউজেণ্ডতকৈ বেছি ভোট পাম আৰু আমাৰ প্ৰতিখন পঞ্চায়ততে আমি প্ৰায় হাজাৰৰ ওচৰত মানুহ আমাৰ গোট খাইছে গতিকে বৰটামুলীত আপোনালোকে যদি দেখিছে তেতিয়া বৰ্তামুলী খুব সুন্দৰ ৰাওনা মুখতো হৈছে আৰু আমাৰ এতিয়া লোহিতমুখতো আমাৰ যিটো খবৰ আহিছে লোহিতমুখতো হ'ব গতিকে মই এই পাঁচখন গাঁও পঞ্চায়তৰ ওপৰত মোৰ অঘাত বিশ্বাস আছে আৰু এই গাঁও পঞ্চায়তে সদায় মোক সহায় কৰিছে আৰু আমাৰ মাজততো কম্পিটিশ্যন এম এল এসকলৰ থাকিব মই যোৱাবাৰতকৈ টাৰ্গেট বঢ়াবলৈ চাই আছোঁ মোৰ লক্ষ্য কংগ্ৰেছ শূন্য কৰিব লাগে গহপুৰত মোৰ লক্ষ্য কংগ্ৰেছৰ টেবুল গহপুৰত বহিব নালাগে মোৰ লক্ষ্য আশী শতাংশ ভোট গহপুৰীয়া ৰাইজে যাতে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক দিয়ে ছয় এনেদৰে আমি তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিলোঁ কিয়নো এতিয়া নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে প্ৰতিটো দলেই কিন্তু তীব্ৰ নিৰ্বাচনী প্ৰচাৰ কৰা পৰিলক্ষিত হৈছে শোণিতপুৰৰ বিভিন্ন সমষ্টিসমূহত আৰু গহপুৰো তাৰ ব্যতিক্ৰম নহয় গহপুৰতো এইকেইদিন প্ৰতিটো দলৰে প্ৰাৰ্থীসকল আহিছে ৰাইজৰ মাজত গৈছে নিৰ্বাচনী সভা অনুষ্ঠিত কৰিছে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে আৰু এনেদৰে সকলো কিন্তু এতিয়া সাজু হৈ উঠিছে